নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ এটা সাংঘাতিক ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হ'ল মুম্বাই মাৰাঠী ষ্টাইলত কেনেদৰে পচলা বনায়। আজি মই তাকে দেখাম। আপোনালোকে কেনেকৈ বনাওঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। পচলাটো এই চুচবিলাক কাটি লওঁ, তেতিয়া কোমল হৈ কাটিবলৈ। এইটো দেখিছেনে? এতিয়া সম্পূৰ্ণকৈ পচলাটোৰ চুচখিনি আঁতৰাই হৈ গ'ল। মই এতিয়া কটাৰীয়ে কাটি লৈছোঁ। এইটো কেনেকৈ কাটিছোঁ চাব। এনেকৈ কাটি মই হ'লে এনেকৈ কৰি ল'ব, তেতিয়া সোনকালে টুকুৰা টুকুৰ হ'ব মিহি হ'ব। আৰু এই ভীমকলৰ পচলাটোৱে বহুত উপকাৰ কৰে। কৃমি পেলুৰ কাৰণেও বহুত ভাল। সাধাৰণতে এই পচলাটো মানুহে মাজে মাজে খাই থাকিব লাগে, স্বাস্থ্যৰ কাৰণেও উপকাৰী। পচলাটো কাটি হৈ গ'ল। মই কম পৰিমাণে নিমখ দিছোঁ, দি অকণমান তেল, মিঠাতেল। এতিয়া মই হাতেৰে দি মাখি লওঁ। মই এনেকৈ পচলাখিনি হাতেৰে মাখি মিহি কৰি ল'লোঁ। আচলতে এটা কথা মই আপোনালোকক সুধিব বিচাৰোঁ, আপোনালোকে মোৰ এই ভিডিঅ'বিলাক চাই কেনেকুৱা পায় বাৰু? জনাবচোন কমেণ্টৰ থ্ৰুৱেদি। এইখিনি এতিয়া মোৰ হৈ গ'ল। মই কেনেকৈ বনাম চাই গৈ থাকিব। আপোনালোকে এইখিনি চেপি অলপ এই পানীটো আঁতৰাই দিব। পানীটো নতৰালেও একো নাই, কিন্তু পানীটো আঁতৰাই দিলে চব্জিটো খাই বহুত টেষ্টি লাগিব। কিমান পানী থাকে কলগছত দেখিছে? এতিয়া মই পচলা বনাবৰ কাৰণে কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হৈ গ'ল। মই প্ৰথমে 2টা তেজপাত দিছোঁ, লগতে 2টামান পাঁচফোৰণ, আৰু কাটি থোৱা এয়া পিঁয়াজ। এইখিনি অলপমান ফ্ৰাই কৰি লওঁ। এতিয়া মই দিছোঁ পিহি থোৱা আদা আৰু ৰচুনৰ পেষ্ট, 2টামান জালুক, এইটো দিছোঁ জলকীয়া, শুকান জলকীয়া আৰু কেঁচা জলকীয়া কাটি থোৱা আছে, মই একেলগতে দি দিছোঁ। অকণমান জ্বলা জ্বলা হ'লে খায়ো ভাল লাগে। এইটো হালধি পাউডাৰ জোখমতে দিব। চব্জিটো কালাৰ হ'বৰ কাৰণে এইটো কাশ্মীৰী কালাৰ অলপমান দিছোঁ। এতিয়া মই ইয়াৰ লগত দিবৰ কাৰণে আগতেই তিয়াই থৈছিলোঁ এইখিনি মচুৰ দালি। আপোনালোকে মগু দালিও দিব পাৰে, একো নহয়। মই মচুৰ দালিকে দিছোঁ। এইটো অলপমান ভাজি ল'ব লাগে, বৰ বেছি ভাজিব নালাগে। এতিয়া এই পচলাখিনি মই ইয়াত দি দিম। ভাজি থাকোঁতে গোন্ধটো ইমান ধুনীয়া আহিছে, খাওঁ খাওঁ লাগিছে। খালি হোৱাগৈ নাই, হ'লে খাম। ভাজি হৈছে আধা ভাজা, মানে অলপ আৰু। এতিয়া মই এইখিনি ভালকৈ সিজিবৰ কাৰণে ঢাকনখন মাৰি দিছোঁ। বেছি সময় নালাগে, 3-4 মিনিটমান ঢাকি ৰাখিলে সিজি যাব। সুন্দৰকৈ ফ্ৰাইটো হৈ গৈছে। এতিয়া মই ইয়াত অলপ পানী দি দিম। গৰম পানী দিব। এইখিনি চব উতলি আছে পানী, বেছি পৰিমাণে নিদিব, একদম জোখত। ইমানখিনি পানী দিয়াৰ পাছত আকৌ উতলিবলৈ দিব। আকৌ এইখনে 2 মিনিটমান ঢাকি দিম। এইটো চব সুন্দৰকৈ হৈয়ে গৈছে। এতিয়া এই উতলি থাকোঁতেই মই
অকণমান জিৰা গুড়ি দেখিছে নহয় জিৰা গুড়িটো অকণমান বেছিকৈ দিব টেষ্টিটো বহুত ধুনীয়া হয় এইটো জিৰা গুড়ি দিলোঁ এতিয়া আকৌ এবাৰ লৰাই 2 মিনিট সময় ঢাকি দিলে হ'ব অকণমান সময় কাপটো দি দিলে ভাল লাগিব চব্জিখিনি ইতিমধ্যে হৈ গৈছে কি সুন্দৰ কালাৰ এটা হৈছে চব এইটো চব দেখিছেনে খায়ো টেষ্টি লাগিব গোন্ধটো ধুনীয়া হৈ আছে কেনেকুৱা হৈছে অকণ মই টেষ্ট কৰি চাই ল'ব লাগে মই ভাষাৰে বুজাব পৰা নাই আপোনালোকে বনাই খাই চালে গম পাব সঁচাকৈ কেনেকুৱা লাগিছে ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টৰ থ্ৰুদি জনাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ধন্যবাদ